हाय फ्रेंड, आशा करूँ सको भले। आज अन्य भिडिओ लैसे बोलोग भिडिओ तो आरम्भ करूँ। भिडिओ आरम्भ कर आगते जान लग मोर नाम राहुल और मोर यूट्यूब चेनेल राहुल ब्लॉग फुटी। आज भिडिओ लैसो धनिया गुटी के लगे सको प्रश्न थके धनिया गुटी के लगे धनिया गुटी कि एबार दोबार नए चार बारे धनिया गुटी गजा ना जो अपने भिडिओ सम्पूर्ण चाय लगे अपन धनिया गुटी एक बार सहजे एक बारते गजा लो पार गए भिडिओ एक बार स्किप नक चाह जाते सम्पूर्ण बुझी पाए धनिया गुटी गजार पर मैं हिसाब ये भिडिओ जरिए अपने सम्पूर्ण जान पारे भिडिओ एक बार स्क्रिप्ट नक सम्पूर्ण चाहिए आशा करूँ। और जो आप पुन प्रथम चेनेल चाहिए चेनेल सबसक्राइब कर अल नोटिफिकेशन ऑन कर दी जाते पुन प्रथम अपने भिडिओ चाह पे और भिडिओ जो भल लगे लाइक कमेन्ट शेयर कर दी तेने बोलो भिडिओ तो आरम्भ कर धनिया मैं एमाह के गजाल दिल कि समय तीयलो और कि दिन गाप दिल ये सकोबूर यह भिडिओ जरिए अपने जान पड़े यहाँ मोर एमाह धनिया एमाह पीछे चाय लग धनिया धनिया खाबरा हो गल ये धनिया गुटीखिन मैं इतना दो मिनट कारण रोद दी लम दो मिनट गरम हर पीछे इक मैं गोल मारे दुफाल कर तो मैं इतना दो मिनट हो गल इतना बाकी लैस बाकी लिया गोल मारे लैसो मैं ये पाइप लैसो प्लास्टिकर पाइप अपना जी पाए तक लो पार तारगे अपना तार ऊपर अलग अलग ला ला चल चल दुफाल हो जाए धनिया गुटीखिन मोर इतना दुफाल करा हो गल दुफाल कर पीछे इको लगे जार कारण मैं सीसा बाटी एट लैस अपना जी बाटी लय तक लो पार अपना यू दह बार घंटा चौबीस घंटा तिया लै हूँ तो मैं ये लोलो पानी तिया दूम ये तिया पीछे दह बार घंटा मान तिये चौबीस घंटा तिये अपना गाप दु लगे मैं ये धनिया गुटीखिन जी चौबीस घंटा हो गल चौबीस घंटा पीछे ये मैं गाप दूम तरण लैसो मैं कटन कपड़ ये कटन कपड़ प्रथम गुटीखिन बाकी लम तार मैं गाप दूम आज गाप दियार नतुन पद्धति लैसो यू मैं माटित गाप दूम माटित गाप दिया मैं मैं पट एट लम ये पटते माटिखिन लुनिया गुटीखिन तैयार गाप दूम अपना जो माटि डायरेक्ट दिए तेज कि पुक पर खा दिए मैं ये पट तो लैस पट तो लगे कि पुक पर खा ना तरण मैं धनिया गुटी बाकी लिया टुपलाते रसी एट बांधी लम तार गाप दूम धनिया गुटीखिन रसी बंधा हो गल तार कैसो पट ये प्लास्टिकर पट लैसो ये तल तो फुटा आता पानी तो ऊपर जा मैं ये लैसो तरह आधा लगे माटी तो लै लैस इतना अक माटि एक ना तरह टुपला तो करम भर्ती माटि भराई दूम भर्ती माटि भराई दूम तरह पानी दी जा अपना मैं माटि तो भर्ती भरा लैसो पानी दियार पीछे जो ठंडा जगत तेने जगत रखे कि धनिया तो सोकाले गुजी जाए तो ये मैं पानी तो दी लैस जो ठंडा जगह तेने जगत मैं रखी दूदिन तीन दिन मूरे मूरे पानी दी थको आज ये मोर धनिया गुटीखिन सत दिन हो गल सत दिन पीछे चाँ डायमेन आने अपना भाई मोर माटि तो प्राय ऊला हो गल तरह टुपला तो ऊपर गई है टुपला तो मैं खुली देखा अपना धनिया तो गजिसे ना आज सत दिन हो गल सत दिन पीछे इतना डायमेन आने तलत दूटा गुटी गजार दिन देखी जीत ये धनिया एक डायमेन ना जो हाबिद हल गोटेखिन एक डायमेन आ जाए धनिया कम कमक ला ला गजि थी धनिया गुटीखिन आज एसप्ता पीछे ये चाय लग धुनिया गजि और जिनखिन ना गजा सीखी ला ला गजी ये धनिया गुटीखिन मैं सीची देखा केसिब लगे तो अपना भिडिओ एक स्क्रिप्ट नक चाहिए मैं ये धनिया गुटीखिन उलिया लम उलिया पाउडार दु लगे मालाथिन पाउडार गुटी तो अकान तीति जो मालाथिन पाउडार दी सानी दूँ तैयार एट पुवे निनिये मैं ये मालाथिन पाउडार तो लैस पाउडार तो लिया धुनिया सानी सानी इार गुटर ऊपर प्रलेप एट बहि जा प्रलेप तो बहार पीछे अपना धनिया गुटी पुक पर एक खा नए यह धनिया गुटी सीचिब कारण मैं इतना नतुन पद्धति अपना देखा तो अपना भिडिओ तो चाहिए तो मैं ये धनिया गुटी सीचिब कारण ये गात खानी दीसूँ ये गात खानी इतना जबर जोथर जी थे गोटेखिन इतना दी लम तो मैं ये तमोल ढकुआ कलर पटुआ और जबर ये गोटेखिन इतना भर्ती कर ललो भर्ती कर पीछे माटिखिन इतना तो भल्क भर्ती कर जा इतना मैं ये माटिखिन धुनिया भर्ती कर लम दो साइड तार पीछे इतना धनिया गुटीखिन सीची देखा जो अपना ये लगे माटिर तलब जो जेक आए ये जेक तो ना जेक तो ना अपना फांगास बेमार तो नागे
যদি এইভাগে ধুনীয়াকৈ ভেটিটো কৰি লৈ তেতিয়া তলৰ পৰা আপোনাৰ মাটি জেকটো নাপায়, তেতিয়া আপোনাৰ এই ফাংগাছ বেমাৰটো একেবাৰেই নালাগে। এতিয়া মোৰ ভেটিটো পুৰণাই প্ৰায় হৈ গ'ল, দুই চাৰিবাৰ ধুনীয়াকৈ মাটিখিনি উঠাই দিলোঁ, এতিয়া ভেটিটো হৈ গ'ল। তো এই মালাথিন পাউডাৰ সনা কাৰণে গুটিৰ ওপৰত পলে পতা বহি গৈছে আৰু এতিয়া এই পোক পৰুৱাই একোৱেই নাখায়। তাৰপিছত মই এই ধনিয়া গুটিখিনি এটা এটাকৈ সিঁচি যাম। ধনিয়া গুটি সিঁচোতে অলপ হেঙাকৈ সিঁচিব, যিমান হেঙা সিঁচিব ধনিয়া গুটিখিনি ইমান আপোনাৰ জোপোৱা হয়, সেইকাৰণে যিমান পাৰে হেঙা সিঁচিব। গুটিখিনি সিঁচাৰ পিছত কি কি দিব লাগে আপোনালোকক দেখাইছোঁ, যে মই এতিয়া গুটিখিনি প্ৰায় সিঁচা হৈ গৈছে। তাৰপিছত আপোনাৰ ইয়াৰ ওপৰত এতিয়া মই প্ৰথমে দিম কেঁচুসাৰ বা শুকান গোবৰ, এইভাগে কৰি ল'ব। মই এইটো কেঁচুসাৰ লৈছোঁ, যদি শুকান গোবৰ থাকে শুকান গোবৰ দিলেও হয়, একো অসুবিধা নাই। সেইখিনি আপোনাৰ এতিয়া গুটিৰ ওপৰত ধুনীয়াকৈ ছটিয়াই দিব, গুটিখিনিৰ ওপৰত ছটিয়াই লৈ গুটিখিনি ঢাকি দিব। তাৰপিছত যদি গুটিখিনি ওলাই থাকে তেতিয়া আপোনাৰ ধূলি মাটি অকণ গোটাই থ'ব, গোটাই লৈ আপোনাৰ ধনিয়াৰ ওপৰত ধুনীয়াকৈ ছটিয়াই দিব। মই এতিয়া এইখিনি ছটিয়াই লৈছোঁ। এতিয়া মই এই শুকান গোবৰ বা কেঁচুসাৰ, মই এতিয়া কেঁচুসাৰ লৈছোঁ, এইখিনি ধুনীয়াকৈ গুটিৰ ওপৰত ছটিয়াই লওঁ। গুটি ছটিয়াৰ পিছত তাৰপিছত যদি গুটিখিনি ওলোৱাৰ দিন দেখে তেতিয়া ধূলি মাটি অকণ গোটাই থৈ দিব চাইডতে, তাৰপিছত তাৰ ওপৰত ধুনীয়াকৈ ছটিয়াই লৈ গুটিখিনি ভালকৈ ধুই দিব। তো মই এই ধূলি মাটি অকণ গোটাই থৈছোঁ, যিখিনি গুটি ওলাই আছে তাৰ ওপৰত মই গুটিখিনি এই ধূলি মাটিখিনি ছটিয়াই দিম। এতিয়া মই এতিয়া ছটিয়াই দিছোঁ, আপোনালোকে এইভাগে ধুই ল'ব। কেঁচুসাৰ ছটিওৱাৰ পিছত এই ধূলি মাটি দি গুটিখিনি ভালকৈ ঢাকিলোঁ, ঢাকি অহাৰ পিছত ইয়াৰ পানীটো দি লৈছোঁ। পানী দি আপোনাৰ কলপাত বা বস্তা দি ঢাকি দিব। তো মই ইয়াৰ প্ৰথম পানীটো দি লওঁ, তাৰপিছত ইয়াৰ কলপাত বা বস্তা দি ঢাকি লওঁ। এই গুটিখিনি ছটিওৱাৰ পিছত ইয়াৰ পানীটো দি লৈছোঁ, পানীটো দি ভালকৈ পানী একেবাৰতে দি দিম, যিহেতু দুদিনলৈকে পানী নিদিলে হ'ব। তো এইখিনি মই এতিয়া পানীটো দি লৈছোঁ। পানীখিনি দিয়াৰ পিছতে দুই এটা গুটি ওলোৱা যেন দেখিলোঁ, সেইকাৰণে মই ইয়াৰ আকৌ ধূলি মাটি অকণ ছটিয়াই গুটিখিনি ঢাকি দিছোঁ। যেতিয়া আপোনালোকে এইভাগে গুটিটো ওলোৱা যেন দেখে আকৌ ধূলি মাটি অকণ ছটিয়াই গুটিখিনি ভালকৈ ঢাকি দিওঁ। এতিয়া মোৰ পানী দিয়া হৈ গ'ল, ইয়াক কলপাত দিছোঁ। কলপাত দি এতিয়া দুদিন ঢাকি দিলে এই গুটিখিনি ধুনীয়াকৈ গজি আহিব। তো মই প্ৰথমে কলপাতখিনি দি লওঁ। কলপাতখিনি দিয়াৰ পিছত তাৰ ওপৰত আকৌ এটা চুটি বস্তা বা প্লাষ্টিক বস্তা, চুটি বস্তা নহ'লে আপোনাৰ ত্ৰিপাল দি ঢাকিলেও হ'ল। এইটো ঢাকিলে কি কলপাতটো শুকাই নাযায় আৰু বহুত ঠাণ্ডা কৰি ৰাখে, আৰু যিমান ঠাণ্ডা হ'ব ধনিয়া গুটি সিমান সোনকালে গজি যায়। সেইকাৰণে মই এই দুজাপলৈকে প্ৰথমে কলপাতটো দি লওঁ, তাৰপিছত এই ত্ৰিপালটো দি ভালকৈ ঢাকি দিম। যিহেতু মই পানীটো ভালকৈ একেবাৰে দি লৈছোঁ, ধনিয়া গুটি যিমান ঠাণ্ডা কৰি ৰাখিব ইমান সোনকালে গজি আহে ধনিয়া গুটি। আজি মোৰ এই দুদিন হ'ল, দুদিন পিছত ইয়াৰ চাই লওক দুই এটা ধনিয়া গজিবলৈ আৰম্ভ কৰিছে। যিহেতু অসমীয়া ধনিয়া একেবাৰে নগজে, সেইকাৰণে প্ৰথম দুই এটা গজিব, তাৰপিছত লাহে লাহে গজি হয়। এতিয়া দুপাত হোৱাৰ লগে লগে আপোনাৰ যে পানী যেতিয়া দিব প্ৰথমে কম কমকৈ দিব, নহ'লে আপোনাৰ ভেঁকুৰ বেমাৰ লাগিব পাৰে। যদি ভেঁকুৰ বেমাৰ লাগে ফাংগিচাইড দৰৱ এটা স্প্ৰে কৰি দিব। এই ধনিয়াখিনি মোৰ আজি পাঁচদিন হৈ গ'ল, পাঁচদিন পিছত চাই লওক প্ৰথমে দুই এটা গজা দিন দেখিছিলে, এতিয়া বহুতেই গজি আহিছে। আৰু এতিয়া আপোনাৰ কি ফাংগিচাইড যদি বেমাৰ লাগে আপোনাৰ এই ভেঁকুৰ দৰৱ ইণ্ডফিল আছে চাফ আছে যিকোনো এটা স্প্ৰে কৰি দিব। মোৰ এতিয়া গাত কানি যাব দিয়াৰ কাৰণে মোৰ ইয়াত বেমাৰ লগা নাই, আৰু এতিয়া পানীটো একেবাৰে কম কমকৈ মই দি আছোঁ। এতিয়ালৈকে যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, আৰু অল নটিফিকেশ্যন অন কৰি দিব যাতে মই যিকোনো ভিডিঅ' বনালে আপোনালোকে পোনপ্ৰথমে চাব পাৰে। ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু আপোনাৰ যদি কেৰেলা গুটি গৈ যাব পৰা নাই, কোমোৰা গুটি গৈ যাব পৰা নাই, ধুন্দুলি গুটি গৈ যাব পৰা নাই, তাৰ কাৰণে চিন্তা কৰিব নোৱাৰে, মোৰ প্লে'লিষ্ট এটা বনাই থৈছোঁ, তাত গৈ চাই ল'ব, ইন কাৰ্ড বা আই কাৰ্ডত চাই ল'ব পাৰিব। এই ধনিয়াখিনি আজি দহ বাৰ দিন হৈ গ'ল, দহ বাৰ দিন পিছতে চাৰিপাত অহা আৰম্ভ কৰিছে, আৰু মই এইটো হেঙা সিঁচিছিলোঁ, সেইকাৰণে ধনিয়া ধুনীয়াকৈ হেঙা সেই ওলাই আছে, আৰু মাজে মাজে এটা এটা এতিয়াও গজি আছে। এই মোৰ ধনিয়াখিনি আজি পোন্ধৰ বিছ দিন হৈ গ'ল, পোন্ধৰ বিছ দিন পিছত ইয়াৰ ধুনীয়াকৈ হ'বলৈ আৰম্ভ কৰিছে। এই মোৰ ধনিয়াখিনি আজি পঁচিছ দিন হৈ গ'ল, পঁচিছ দিন পিছত চাই লওক ধুনীয়াকৈ ধনিয়াখিনি হৈ আছে। এই পঁচিছ দিন পিছত আজি চাৰিপাতৰ পৰা পাঁচপাত ধুনীয়াকৈ আহিছে,
আৰু এতিয়া প্ৰায় দুই এটা খাব পৰা হৈ গৈছে। আজি মোৰ এই ধনিয়াখিনি এমাহ হৈ গ'ল, এমাহ পিছত চাই লওক ধুনীয়াকৈ এতিয়া খাব পৰা হৈ গ'ল। মই যিহেতু হেঙা খাইছিলোঁ তথাপিও এতিয়া ইয়াৰ ঘন যেন দেখিছে, যিহেতু এই অসমীয়া ধনিয়া, এই অসমীয়া ধনিয়া একেবাৰতে নগজে, ই প্ৰথমে কেইটামান গজিব, তাৰপিছত লাহে লাহে মাজে মাজে গজি থাকিব। এই হাবি ধনিয়াই হওক বা লোকেল ধনিয়াই হওক, আপোনালোকে এই যদি প্ৰচেছটো কৰি লয় তেতিয়া ধনিয়া গুটি আপোনালোকে এবাৰ দুবাৰ চাৰিবাৰলৈকে যদি গজাব নোৱাৰে, যদি এইটো প্ৰচেছ কৰে আপোনালোকে ধনিয়া গুটি একেবাৰতে গজাই ল'ব পাৰিব। এই ধনিয়া গুটিখিনি আজি এমাহ হৈ গ'ল, এমাহ পিছত চাই লওক ধুনীয়াকৈ ধনিয়াখিনি হৈ গ'ল। আৰু এতিয়া মই হেঙাকৈ সিঁচাৰ কাৰণে ধনিয়াখিনি জোপোৱা জোপোৱা হৈছে, যদি আপোনাৰ ঘনকৈ সিঁচে তেতিয়া আপোনাৰ লেং বাই যায় আৰু বেছি জোপোৱা নহয়। সেইকাৰণে যিমান পাৰে হেঙা সিঁচিব, যিমান হেঙা সিঁচিব ধনিয়া গুটি ইমান জোপোৱা হয়। মই এইটো হেঙা সিঁচাৰ কাৰণে এতিয়া জোপোৱা হৈছে। তো আজি মই প্ৰথমবাৰৰ কাৰণে ইয়াৰ ধনিয়া কেইটামান উঠাই লৈছোঁ খাবৰ কাৰণে। মোৰ বোধেৰে আপোনালোকে এই ধনিয়া গুটি সিঁচা প্ৰচেছটো সম্পূৰ্ণ বুজি পাই গৈছে। ভিডিঅ' যদি ভাল পাইছে নিশ্চয় লাইক এটা কৰি দিব আৰু কমেণ্ট শ্বেয়াৰ কৰি দিব। আৰু যদি এতিয়ালৈকে আপোনাৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকে সম্পূৰ্ণ জানিব পাৰিলে ধনিয়া গুটি কেনে গজাব লাগে। মই গুটি গজাৰ পৰা সিঁচালৈকে সম্পূৰ্ণ এই প্ৰচেছটো দেখালোঁ। যদি আপোনালোকে এই প্ৰচেছটো ফ'ল' কৰি কৰি লয় তেতিয়া আপোনাৰ ধনিয়া গুটি একেবাৰে সহজে একেবাৰতে গজাই ল'ব পাৰিব। ভিডিঅ' যদি ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু ভিডিঅ'ত যদি আপুনি পোনপ্ৰথমে চাই আছে তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি অল ন'টিফিকেশ্যন অন কৰি দিব, যাতে যিকোনো ভিডিঅ' বনালে আপোনালোকে পোনপ্ৰথমে চাব পাৰে। আজিলৈ ভিডিঅ' ইমানেই, আৰু নতুন ভিডিঅ' আৰু নতুন টপিক পোৱা প্ৰতিশ্ৰুতি আহিলে নমস্কাৰ, টেক কেয়াৰ এণ্ড বাই, জয় হিন্দ জয় ভাৰত। আৰু যদি আপোনালোকে কেৰেলা গুটি বুজিব পৰা নাই, ধুন্দুলি গুটি কৰিব পৰা নাই, জিকা গুটি কৰিব পৰা নাই, তাৰ কাৰণে মই প্লে'লিষ্ট এটা বনাই থৈছোঁ, তাত গৈ আপোনালোকে চাই ল'ব। ভিডিঅ' চোৱাৰ বাবে হৃদয়ভাৱে ধন্যবাদ। সুখত থাকক, শান্তি থাকক। আজিলৈ ভিডিঅ' ইমানেই, নতুন ভিডিঅ' আৰু নতুন টপিক পোৱা প্ৰতিশ্ৰুতি আজিলৈ নমস্কাৰ, টেক কেয়াৰ এণ্ড বাই, জয় হিন্দ জয় ভাৰত।